Hello, bundu hokol. Apna logor bundu hokole aku ghuri ahile. So, motamoti pray 3 sari ma dhuri aji besto asulu moi. So, ei bestor karone moi video apna logok dibo para nasulu. So, jar gar follow mane more subscriber, mane advisor, Assamese free advisor. Advisor bilake mane pray mane lahe lahe ke dur hobo arambho korisile. Channel tu mane kono bhai unsubscribe kori dise, kono bhai dhor এই ভিডিও নিদি আৰু বলে মানে চেনেলটোকে মানে ফলো কৰা বাদ দিছিলে সো তেনেকৈ নকৰব বন্ধু সকল অকমান মৰম কৰিব সো হেল্লো বন্ধু সকল আকু এবাৰ নতুন ইন্ট্রো পুৰণি এটো পুৰণি হয় একচুয়ালি আগৰ ইন্ট্রোটোই মৰ হেল্লো বন্ধু সকল সো বন্ধু সকলে মানে এতিয়া লাহে লাহে ৰেগুলাৰ দিব আৰম্ভ কৰিব ভিডিও সো আপোনালোকে ধৰ ৰেগুলাৰ মৰ ভিডিও হিনি চাবলে চেনেলটো সাবস্ক্রাইব কৰি দিব তলত হয় আৰু নোটিফিকেশন বেলটো দবাই দিলেই হ'ব কি মই যেতিয়া নতুন নতুন ভিডিও আপলোড দিম তেতিয়া আপোনালোকে আগতেই খবৰ পাই যাব তো এতিয়া বলক মই আপোনালোক আগতে কৈ থোৱাৰ দৰে মানে এই যে যেটো নেকি ইলেকশনৰ গভৰ্ণমেণ্ট ডিউটি ৰিকুৱেশনত পৰিছিল মই হিতুৱে আজি কৰিব যাও আজি 4 তাৰিখ আহিছে যেটো এপ্ৰিল মাহৰ 2019 চনৰ সো আজি প্ৰায় যাও যাই পালে তাতে কি পৰিস্থিতি কি হয় আপোনালোক জনাই দিম আৰু লগতে আপোনালোকক লৈ যাও তো বলক আজিৰ ব্লগিং আৰম্ভ কৰি দিয়া যায় হেল্লো বন্ধুসকলৰ লগত আমি ফাইনালি আহি পালো ৰিসু বেলপাৰা যত নেকি ধৰ হয় ৰিসু যিটো নেকি ডিপুটি কমিশনাৰ অফিচ ডিচি অফিচ বুলি ক'ব লাগিব ইয়াতে আহি পালো আহি ধৰ আমি অফিচত আমাৰ যিবিলাক মানে ৰিকুৱেশ্যনৰ যিবিলাক মানে এই কাগজ এইবিলাক মানে দিব গৈছিলোঁ কিন্তু তেওঁলোকে ক'লে যা পাৰ্কিঙত ৰখাই থবি পাৰ্কিং ধৰ দুটাকৈ আছে এটা হৈছে এম বি আই পাৰ্কিং এটা হৈছে পুলিচৰ পাৰ্কিং যিবিলাক মানে পুলিচ আমি পুলিচৰ ফালৰ পৰা আহিছোঁ যিহেতু আৰু এটা আন এটা হৈছে এম বি আই এম বি আইটো আগত আছিলে এম বি আই পাৰ্কিং দুটা পাৰ্কিং পাইছোঁ আমি এতিয়া এতিয়া মানে আহি আৰু কি এতিয়া ধৰ ৰৈ আছোঁ তেওঁলোকে কি ইনফৰ্মেশ্যন দিয়ে মানে আমাৰ যিটো নেকি তেওঁলোকে ৰিচিপ্ট দিছে সেই ৰিচিপ্টটো কেনেকৈ কি এণ্ট্ৰি কৰে আৰু আমাক ক'লৈ পঠাই দিয়ে তাকে বাট চাই আছোঁ আমি সম্পূৰ্ণ ৰেডি মোটামুটি প্ৰায় 10 দিন
প্রায় 10 দিনের কারণে রেডি হয়ে আছো। এটু নতুন প্রেসার কুকার আপনার দেখা পাইছে, প্রেসার কুকার নতুন কিনি আনছো, এটা খাওয়া লওয়া করবো কারণে এই ব্যাগটুত কাপড় আনিছো 10 দিনের কারণে। তারপর এই কার্টনত এই দেখছেনে তাতে স্টোভ আছে, এইটুতো স্টোভ হলে স্টোভত মানে সেই রাঁধিব লাগবো। তারপর আর ইফালে পিছপিনে এফালে কিছুমান ধর শাক পাচলি জাতীয় মনা আনিছো, মানে সম্পূর্ণ বজাৰ লৈ আহিছো আমি 10 দিনের কারণে। সো অকলে নহয় যথেষ্ট ফিলর যেটো নাকি হেয়া বাহিরত সেইবিলাক মানে যথেষ্ট গাড়ি আছে, তার ভিতরতে আমি একলগত ইয়াতে আছো 5খনকে গাড়ি আমার গাঁৱৰ হয় আমার বন্ধু কেজন। এই এই যে এইটো হৈছে ধর বৰপেটাৰ পৰা যিজনক মই কৈছিলো, মানে মোৰ যেটো নেকি আগৰ ব্লগিং বা আগৰ ভিডিঅ'ত মই কৈছিলো যে বৰপেটাৰ গাড়ীখনকে তেওঁলোকে ক্ষমা নিদিলে, বৰপেটাৰ পৰা আহিছে তেওঁ ইয়াতে, বৰপেটাৰ পৰা ইয়ালৈকে আহোঁতে 2000 টকা তেওঁৰ অলৰেডি খৰচে হৈ গ'ল তেওঁ বৰপেটাৰ পৰা। আৰু বাকী এই এইকেইখন সেইটো হৈছে মোৰ গাঁৱৰে, আৰু সেয়া সেইপিনে আছে ইয়াৰ পিছতো সিপিনে সেইপিনে সেইখনো হৈছে মোৰ গাঁৱৰে, আৰু তাৰপৰা সিপিনেও আৰু এইখন আছে। মানে আমি গাঁৱৰ পৰা আমি 4খন বুলি ক'ব লাগিব, আৰু বাকী ইটো বৰপেটাৰ পৰা মোৰ বন্ধু। তেওঁ মানে কি এক সময়ত আমাৰ পৰা তামোল ল'ব আহিছিলে, সেই তামোল আমাৰ তামোল ল'ব আহোঁতে তেওঁক মানে ৰিকুৱেশ্যন ধৰিছিলে। চ' বাকী আৰু কি, এতিয়া মানে সম্পূৰ্ণ পিকনিক পাৰ্টি বুলি ক'ব লাগিব আমাক, মানে আমি সম্পূৰ্ণ ধৰ খোৱা লোৱা বস্তু লগতে ষ্ট'ভ বাচন আনিছোঁ যিহেতু, হয় সম্পূৰ্ণ ষ্ট'ভ আছে, ধৰ প্ৰেছাৰ কুকাৰ আছে, আৰু ইফালে বডিত কিছুমান বাচন আছে, ভালকৈ চালে দেখা পাব। এয়া ইমানখিনি দেখা নাপায় বাৰু, তথাপি তাতে বাচন আছে, মোটামুটি 3-4টা বাচন আছে। বাকী আৰু দেখা যায়, চাওঁ কিমান সময়ত আমাক ইয়াতে ধৰ কি ইনফৰ্মেশ্যন দিব আহে তেওঁলোকে, কেতিয়া আমাক মানে এণ্ট্ৰি কৰাই দিয়ে। তাৰপিছত এতিয়া আমি খোৱা লওঁ কৰিম, লাহেকৈ এইখন জেগাটো অলপ ঘূৰিম, যদি ঘূৰা হয় তেনেহ'লে আপোনালোকক মই দেখাব চেষ্টা কৰিম, আৰু ঘূৰা নহ'লে ইয়াতে মানে পিকনিক পাতি আমাৰ যিটো নেকি ৰান্ধা বঢ়া সেইটো দেখাই দিব চেষ্টা কৰিম। চ' বন্ধুসকল, এতিয়া প্ৰায় সময় প্ৰায় 3টা বাজি হৈছে, পিছবেলা 3টা বজা, আমি আহিছিলোঁ ঘৰৰ পৰা 10টা বজাত, হয় 10টা বজাত আহিছিলোঁ ইয়াত, ধৰ যথেষ্ট সময় থাকিলোঁ, গাড়ীবিলাক এণ্ট্ৰি হৈ গ'ল। চাওক ইখন এণ্ট্ৰি হৈছে আমাৰ, এইখন তাৰপিছত আৰু সিখন, সেই দুখন মাজতে এই দি এখন আছিলে, কিন্তু আমি এইখন বজাৰ কৰিব পঠাই দিলোঁ। এতিয়া ষ্ট'ভ জ্বলাইছোঁ ইয়াত চাওক, এইটো ষ্ট'ভ প্ৰেছাৰ ষ্ট'ভ নহয় বাৰু, নৰ্মেল ফিটা থকা ষ্ট'ভটো। তাৰপিছত ইয়াতে আছে কেইটামান বাচন, এইটো হৈছে সম্পূৰ্ণ বজাৰ, এয়া বজাৰ আছে, এইটো চাউল গোটেইখিনি আনিছোঁ আমি বজাৰ। তাৰপিছত নতুনকৈ প্ৰেছাৰ কুকাৰ কিনি আনিছিলোঁ, এইটো সেইফালে সেইটো। চ' এতিয়া ভাত বনাই খাম আৰু আমি, ধৰ উপায়তো নাই, ইয়াতে চলিব লাগিব যিহেতু ইলেকশ্যন হ'ব মোটামুটি 11 তাৰিখেহে, এইটো মাহৰ এপ্ৰিল মাহৰ 11 তাৰিখে ইলেকশ্যন, গতিকে আগতীয়াকৈ আমাক ইয়াতে ধৰ গাড়ীবিলাক আনি থৈছে। আমাৰ অসমতো ইমান দিন নানে, ইলেকশ্যন হোৱাৰ ভোটৰ একদিন আগতহে আনে গাড়ী, কিন্তু ইয়াতে ধৰ অলৰেডি তেনেকুৱা বহুত দেৰিকৈ আনি থৈ দিয়ে। ইয়াতে গাড়ী কেইখনমান আছে, কেইখনমান মানে বহুত কেইখনেই আছে, 2টা পাৰ্কিং দিছে, ইয়াতে 1টা পাৰ্কিং আৰু সিপিনে আগত 1টা পাৰ্কিং, বাকী যি নহওক পাৰ্কিং য'তে নহওক কিয় ইয়াতে সুবিধা পাইছোঁ আমি। ওচৰতে ধৰ গিৰিঘৰ আছে যিহেতু, তেওঁলোকৰ পৰা পানী কিছু বস্তু আনিম, তাৰপিছত ইয়াতে ৰন্ধা বঢ়া কৰি খাই থাকোঁ ধুনীয়াকৈ পিকনিক পাৰ্টি। চ' এনেকুৱাই আৰু আমাৰ ব্লগিং, গাঁৱলীয়া ব্লগিং, লাইফষ্টাইল ব্লগিং, প্ৰিমিয়াম ব্লগিং ধৰ আশা নকৰিব, মুম্বাইকাৰ নিখিল বা MSK-ৰ আশা নকৰিব, আমাৰ ধৰ গাঁৱলীয়া ব্লগিং, গাঁৱলীয়া ধৰ ফটেজ, গাঁৱলীয়া ধৰ পৰিৱেশ এনেকুৱাই। চ' এতিয়া ৰান্ধো বাৰু, আপোনালোকে ধৰ পাৰিলে টাইম লেপ্স চাব, মই টাইম লেপ্স ভিডিঅ' বনাওঁ। Thank you.
বন্ধুসকল মই এতিয়া আছোঁ ঘৰত বৰ্তমান বিচনাত আছোঁ আপোনালোক ভাত খোৱাখিনি দেখালোঁ তাতে ৰিচু বেলপাৰাত কিন্তু আমি যেনেকুৱা ভাবি পেলাই গৈছিলোঁ তাতে 10-11 দিনৰ বাবে তেনেকুৱা নহ'ল কাৰণ কিয় ইলেকশ্যন হ'ব 11 তাৰিখে আমাৰ অসমত যেতিয়া নেকি গাড়ী তেনেকুৱা ধৰে ৰিকুৱেশ্যন ধৰে মোটামুটি যদি 11 তাৰিখে আমাৰ অসমত যদি ইলেকশ্যন থাকিলহেঁতেন আমাক 10 তাৰিখেহে যাব দিলোঁহি মানে এদিন আগত কিন্তু তেওঁলোকৰ বোলে মানে আগৰ পৰাই এটা ধৰ নিয়ম এটা চলি আহিছে তেওঁলোকে ধৰ 10-15 দিন আগত গাড়ী মানে লৈ থাকে হাতত কিন্তু আজি হৈছে কি তেওঁলোকৰ মোটামুটি 500-600 গাড়ী তেওঁলোকে ধৰ গোটেইখিনি যিমানখিনি ধৰ ৰিকুৱেশ্যনত পৰিছে গোটেইখিনিক মাতিছে আজিৰ দিনত মানে আজি এপ্ৰিলৰ 4 তাৰিখত গোটেইবিলাক গাড়ী গৈছে তাৰপিছত ধৰ গোটেইখিনি গাড়ী এণ্ট্ৰি হোৱাৰ পিছত গোটেইবিলাক গাড়ীৰ ড্ৰাইভাৰ বা হিণ্ডিমেন যিমানখিনি আছে গোটেইবিলাকে খৰাকী খাবলৈ টকা বিচাৰিছিলে খৰাকী বিচৰা তেওঁলোকে বা কিবা ভাবিলে যেতিয়া নেকি এণ্টাৰ হ'লে 7টামান বাজিছে 7টা বজাত তেওঁলোকে মানে এটা ডিচিশ্যন লৈছে যে কি গোটেইবিলাক গাড়ীক মানে যিমানখিনি আহিছে এলৈকে গোটেইবিলাকক তেল খৰচ দি পেলাই মানে গাড়ীত তেল ঢালি পেলাই গোটেইবিলাক আমাক নিজৰ নিজৰ ঘৰত আহিব দিছে এতিয়া মই আছোঁ সেইকাৰণে ঘৰত আমাক যাব দিছে 8 তাৰিখে নহয় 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 7 তাৰিখে ইলেকশ্যন আছে 11 তাৰিখে আমাক যাব দিছে 7 তাৰিখে আকৌ এবাৰ আমি গৈছিলোঁ আজি 4 তাৰিখত তেওঁলোকে যেনেকুৱা মাতিছে আমি তেনেকৈ উপস্থিত হৈছিলোঁ কিন্তু তেওঁলোকে কিবা হিচাপ কৰিলে আমি ধৰ যেতিয়া খৰাকী খাবলৈ টকা খুজিছিলোঁ তেতিয়া তেওঁলোকে ডিচিশ্যন সলাই দি পেলাই আমাক সকলোকে মানে 15 লিটাৰৰ পৰা 20 লিটাৰ তেল দি পেলাই নিজে নিজে ঘৰত যাওক বুলি 7 তাৰিখে আকৌ আহিব বুলি আমাক বিদায় দিলে যে তেলখিনি দিয়াৰ পাছত মানে আমাক ক'লে নিজা নিজা ঘৰত যাওক তাৰপিছত 7 তাৰিখত আকৌ ৰিটাৰ্ণ আহিব বুলি ক'লে তো সেইকাৰণে এতিয়া বৰ্তমান ঘৰত তো আজিৰ ব্লগিং এইখিনিয়ে আছিলে তো চাই কেনেকুৱা লাগিলে চেনেলটো ছাবস্ক্রাইব কৰি দিব লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব চ' বাই বাই